হেল্ল' গাইজ ৱেলকাম বেক টু মা ইউটিউব চেনেল মই আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ আজিৰ ভিডিঅ'টোত এই বিষয়ে আপোনালোকক ক'ম যে ৰিয়েলমি এইট মোবাইলটোত আপোনাৰ এপৰ নটিফিকেশ্যনকেইটা কেনেকৈ আপুনি হাইড কৰিব পাৰিব আজিৰ ভিডিঅ'টোত এই বিষয়ে আলোচনা কৰিম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহিছে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন সকলোতকৈ আগত আপুনি আপোনাৰ মোবাইলত পাই থাকিবলৈ তেন্তে বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপুনি আপোনাৰ মোবাইলত ছেটিংছটো অপেন কৰি ল'ব ছেটিংছটো অ'পেন কৰা হোৱাৰ পাছত আপুনি তলফালে এইটো চাবলৈ পাইছে ন'টিফিকেশ্যন ষ্টেটাছ বাৰ দি আছে আপুনি ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰা হোৱাৰ পাছত আপুনি এইটো চাবলৈ পাইছে এপ ন'টিফিকেশ্যন দিয়া আছে তলত এইটো এপ এপ ন'টিফিকেশ্যন তাৰ তলত এইকেইটা চাবলৈ পাইছে এপকেইটা যিমান আপোনাৰ মোবাইলত এপকেইটা থাকিব সকলো এপৰ নটিফিকেশ্যনকেইটা অফ কৰিবলৈ অপশ্যনকেইটা ইয়াত এইটো আহি গৈছে মই এতিয়া এইটো গুগল পে চাবলে পাইছে এইটো ইয়ার নটিফিকেশনটা অফ করিম ইয়াত আপনি ব্লুটিক দি আছে আপনি ইয়াতে ক্লিক কই দিলে আপনার নটিফিকেশন অফ হয়ে যাব তারপর আর মানে ক্রোম নোটিফিকেশন নটিফিকেশনটা অফ নোটিফিকেশন ইয়াত ব্লু টিক ব্লুটুকট ক্লিক কই দিলে অফ হয়ে যাব তারপর নোটিফিকেশন নটিফিকেশনটি অফ হলে এনেক আপনি ব্লুটুকট এবার ক্লিক কই দিলে মানে আপনার নটিফিকেশনটি অফ হয়ে যাব তারপর এই গুগল নটিফিকেশন ক্লিক কই দিলে অফ হয়ে যাব তারপর আপনি এইটো ন'টিফিকেশ্যনকেইটা অফ কৰাৰ পিছত আপোনাৰ ওপৰত এইটো এইটো ন'টিফিকেশ্যনকেইটা এনেকুৱা মানে শ্ব' নকৰিব তাৰপাছত আপুনি যদি এনেকুৱা আকৌ ইউটিউবৰ নটিফিকেশ্যনটো আকৌ মই এইটো অন কৰি দিলোঁ ইউটিউবৰ ন'টিফিকেশ্যনটো অন কৰাৰ পিছত কিবা ন'টিফিকেশ্যন আহিলে ওপৰত শ্ব' কৰিব মানে এইটো তাৰপৰা তেতিয়া এইটো গুগল পে'ৰ ন'টিফিকেশ্যনটো এতিয়া অন কৰি দিলোঁ তেতিয়া কিবা আহিলে শ্ব' কৰিব তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থেংক্স ফৰ ৱাচিং